বিজেপিয়ে কেইদিনমানৰ আগত কৈ আছিলে, বিজেপিয়ে নিজেই কৈ আছিলে, পীযুষ হাজৰিকাই নিজে কৈ আছিলে যে কোনো কেবিনেটৰ কাৰণে কোনো পইচা খৰচ কৰা নহয়। মুখ্যমন্ত্ৰীয়ে নিজে কৈছিলে যে য'ত কেবিনেট হয় তাৰ মানুহে আমাক খুৱায়। 35খন আঞ্জা, 35খনৰ আঞ্জা আপোনালোকৰ মই সংবাদ মাধ্যমতো দেখিছিলোঁ যে 35খন 36খন আঞ্জা, আৰু তাৰ পাছত কৈছিলে যে নাই এতিয়াৰ পৰা আমি 35-36খন নাখাওঁ, এটা মাংস এটা মাছ। আৰে পৃথিৱীত এটা মাংস এটা মাছেই খাওঁ আমি, পৃথিৱীত সকলো মানুহে। সেইটো আকৌ এডভাৰটাইজ কৰিবলগীয়া হৈছিলে নহয় জানো, যে কেবিনেটত আমি এটা মাছ আৰু এটা মাংসই খাম। আৰে আমি পৃথিৱীৰ আমি চব মানুহবিলাকে অসমৰ নিচিনা এখন দুখীয়া ঠাইত এটা মাছটো এটা মাংস তাতকৈ আৰু বেছি খাবলৈ কোনেও আমি ইচ্ছা নকৰোঁ। কিন্তু তাৰ পাছত কৈ আছিলে যে কোনোপধ্যে চৰকাৰী ধন আমি খৰচ নকৰোঁ। এতিয়া জুলুঙাৰ মেকুৰী ওলাই পৰিল, ছাপ্লিমেণ্টেৰী বাজেটত ওলাই পৰিল যে তেওঁলোকে কোকৰাঝাৰৰ আপোনাৰ কেবিনেটৰ কাৰণে 1 কোটি টকা খৰচ কৰিছে, এক নম্বৰ। আৰু বাকী যিবিলাক ঠাইত মানে কেবিনেটৰ কাৰণে পইচা খৰচ কৰিছিলে সেইবিলাক ঠাইত এতিয়ালৈকে বিলেই দিয়া নাই। যেনেকৈ বঙাইগাঁৱত যিবিলাক বিল পইচা খৰচ কৰিছিলে তাত এতিয়ালৈকে পইচাই দিয়া নাই। আৰু দ্বিতীয় কথাটো হ'ল যে মই ভাবোঁ যে এই বিজেপি চৰকাৰখনে আৰু বিশেষকৈ হিমন্ত বিশ্ব শৰ্মাই মানে যেনেকুৱা লাভবিলাক কৰিছে নহয়, যেনেকুৱা লাভবিলাক কৰিছে নহয় ৰাইজৰ টকাৰে, এই খেতিলৈ যাওঁতে যদি হেলিকপ্টাৰ লৈ যায় মানুহ এজনে, ইফালে ফুৰিবলৈ যাওঁতেও হেলিকপ্টাৰ আৰু নাগপুৰলৈ যাওঁতেও চাৰ্টাৰ্ড ফ্লাইট, তেতিয়া কেনেকুৱা ধৰণৰ এক ভয়ংকৰ তেওঁ উপভোগ কৰি আছে এতিয়া। আৰু মই আশা কৰোঁ যে এনেকৈ ৰাজহুৱা ধন অপব্যয় বন্ধ কৰক আৰু মুখ্যমন্ত্ৰীয়ে এনেকুৱা ধৰণৰ ৰাইজৰ ধনেৰে ভোগ কৰি, হা মইতো আগতে কৈছিলোঁ যে ধাৰ লৈ তেওঁলোকে ঘিউ খোৱাৰ যিটো বুদ্ধি উলিয়াইছে এই বুদ্ধি বন্ধ কৰক। মই সেইটোৱে কৈছোঁ, তাৰমানে কেবিনেট বৈঠকত পইচা খৰচ হয় এইটো ছাপ্লিমেণ্টেৰী বাজেটত লিখিত আছে। বিজেপিয়ে কেইদিনমানৰ আগত কৈ আছিলে, বিজেপিয়ে নিজেই কৈ আছিলে, পীযুষ হাজৰিকাই নিজে কৈ আছিলে যে কোনো কেবিনেটৰ কাৰণে কোনো পইচা খৰচ কৰা নহয়। মুখ্যমন্ত্ৰীয়ে নিজে কৈছিলে যে য'ত কেবিনেট হয় তাৰ মানুহে আমাক খুৱায়। 35খন আঞ্জা, 35খনৰ আঞ্জা আপোনালোকৰ মই সংবাদ মাধ্যমতো দেখিছিলোঁ যে 35খন 36খন আঞ্জা, আৰু তাৰ পাছত কৈছিলে যে নাই এতিয়াৰ পৰা আমি 35-36খন নাখাওঁ, এটা মাংস এটা মাছ। আৰে পৃথিৱীত এটা মাংস এটা মাছেই খাওঁ আমি, পৃথিৱীত সকলো মানুহে। সেইটো আকৌ এডভাৰটাইজ কৰিবলগীয়া হৈছিলে নহয় জানো, যে কেবিনেটত আমি এটা মাছ আৰু এটা মাংসই খাম। আৰে আমি পৃথিৱীৰ আমি চব মানুহবিলাকে অসমৰ নিচিনা এখন দুখীয়া ঠাইত এটা মাছটো এটা মাংস তাতকৈ আৰু বেছি খাবলৈ কোনেও আমি ইচ্ছা নকৰোঁ। কিন্তু তাৰ পাছত কৈ আছিলে যে কোনোপধ্যে চৰকাৰী ধন আমি খৰচ নকৰোঁ। এতিয়া জুলুঙাৰ মেকুৰী ওলাই পৰিল, ছাপ্লিমেণ্টেৰী বাজেটত ওলাই পৰিল যে তেওঁলোকে কোকৰাঝাৰৰ আপোনাৰ কেবিনেটৰ কাৰণে 1 কোটি টকা খৰচ কৰিছে, এক নম্বৰ। আৰু বাকী যিবিলাক ঠাইত মানে কেবিনেটৰ কাৰণে পইচা খৰচ কৰিছিলে সেইবিলাক ঠাইত এতিয়ালৈকে বিলেই দিয়া নাই। যেনেকৈ বঙাইগাঁৱত যিবিলাক বিল পইচা খৰচ কৰিছিলে তাত এতিয়ালৈকে পইচাই দিয়া নাই। আৰু দ্বিতীয় কথাটো হ'ল যে মই ভাবোঁ যে এই বিজেপি চৰকাৰখনে আৰু বিশেষকৈ হিমন্ত বিশ্ব শৰ্মাই মানে যেনেকুৱা লাভবিলাক কৰিছে নহয়, যেনেকুৱা লাভবিলাক কৰিছে নহয় ৰাইজৰ টকাৰে, এই খেতিলৈ যাওঁতে যদি হেলিকপ্টাৰ লৈ যায় মানুহ এজনে, ইফালে ফুৰিবলৈ যাওঁতেও হেলিকপ্টাৰ আৰু নাগপুৰলৈ যাওঁতেও চাৰ্টাৰ্ড ফ্লাইট, তেতিয়া কেনেকুৱা ধৰণৰ এক ভয়ংকৰ তেওঁ উপভোগ কৰি আছে এতিয়া। আৰু মই আশা কৰোঁ যে এনেকৈ ৰাজহুৱা ধন অপব্যয় বন্ধ কৰক আৰু মুখ্যমন্ত্ৰীয়ে এনেকুৱা ধৰণৰ ৰাইজৰ ধনেৰে ভোগ কৰি, হা মইতো আগতে কৈছিলোঁ যে ধাৰ লৈ তেওঁলোকে ঘিউ খোৱাৰ যিটো বুদ্ধি উলিয়াইছে এই বুদ্ধি বন্ধ কৰক। মই সেইটোৱে কৈছোঁ, তাৰমানে কেবিনেট বৈঠকত পইচা খৰচ হয় এইটো ছাপ্লিমেণ্টেৰী বাজেটত লিখিত আছে। ধন্যবাদ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।